নিশ্চয়কৈ যিহেতু বৃহস্পতিবাৰে কালী পূজা আৰু দেখিবলৈ পোৱা গৈছে মঙ্গলদৈ হালৈপাৰা গাঁৱৰ স্থায়ী কালী মন্দিৰত দুদিনীয়া কাৰ্যসূচীৰে কালী পূজাৰ আয়োজন কৰাইছে আৰু পানী তোলা যি কাৰ্যসূচী এই পানী তোলা কাৰ্যসূচীত ভাগ লৈছে হালৈপাৰা গাঁৱৰ প্ৰায় 4-5 শতাধিক মহিলা যুৱতীয়ে আমি দেখুৱাইছোঁ এয়া পানী তোলা কাৰ্যসূচীৰ লগতে সাংস্কৃতিক শোভাযাত্ৰা আৰু কৈছোঁ যে হালৈপাৰাৰ যি স্থায়ী কালী মন্দিৰত প্ৰতি বছৰে কালী পূজা আয়োজন কৰি আহিছে আৰু এই বছৰো কালী পূজা উপলক্ষে তেওঁলোকে দুদিনীয়া কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু প্ৰথম দিনৰ কাৰ্যসূচী তেওঁলোকে কোৱাৰ ভাগত এইধৰণে পানী তোলা কাৰ্যসূচী ৰূপায়ণ কৰিছে দেখিছোঁ যে প্ৰায় 5-6 শতাধিক মহিলা যুৱতী ওলাই আহিছে মঙলদৈ চপাই হালৈপাৰাৰ যি কালী মন্দিৰ এই কালী মন্দিৰটো আচলতে বহু পুৰণি কিন্তু তথ্য পাতিৰ অভাৱৰ কাৰণে আমি সঠিক বছৰটো উলিয়াব পৰা নাই কিন্তু আমাৰ নৱপ্ৰজন্মৰ মাজত আজি তেওঁলোকে যিটো পাতাৰ যিটো পূজাখন পতাৰ যিটো হ'ল 39 বছৰ হ'ল কিন্তু আচলতে এইটো 39 বছৰ নহয় আচলতে পুৰণি কিন্তু কোনো তথ্য পাতি নথকাৰ কাৰণে এই পিছৰ চামে যিটো ধৰিলে তেতিয়াৰ পৰা এইটো ধৰা হৈছে গতিকে দুদিনীয়া কাৰ্যসূচী আৰু সাংসদ প্ৰাক্তন সাংসদ ৰমেন ডেকাদেৱে আমাৰ 1.5 লাখ টকা দিছিলে এই 1.5 লাখ টকাৰ লগত আৰু আমাৰ ৰাইজৰ দান বৰঙণিৰ জৰিয়তে এই মন্দিৰটো প্ৰায় 10-12 লাখ টকাৰে নিৰ্মাণ কৰা হৈছে গতিকে আমি আশা কৰিম যে আমাৰ এতিয়াও কিছু কাম বাকী আছে ৰাইজে সহায় সহযোগ যথেষ্টখিনি কৰিছে আগলৈও কৰিব আৰু দুদিনীয়া যি বৰ্ণাঢ্য কাৰ্যসূচী তাৰে আজি সাংস্কৃতিক শোভাযাত্ৰা অলপ পিছতে স্থায়ী মূৰ্তি প্ৰতিষ্ঠা কৰা হ'ব বা অন্যান্য কাৰ্যসূচী ইয়াতে আছে সাংস্কৃতিক সন্ধিয়াৰ পৰা আমাৰ ল'ৰা ছোৱালীৰ মাজত বিভিন্ন প্ৰতিযোগিতা আয়োজন কৰা হৈছে গতিকে আমি আশা কৰিম এনেধৰণৰ প্ৰক্ৰিয়াৰ জৰিয়তে আমাৰ চপাই মঙলৈ চপাইৰ যিটো হালৈপাৰা যিটো কালী মন্দিৰ এই কালী মন্দিৰৰ যিটো ঐতিহ্য আৰু বৃদ্ধি পাব ৰাইজে সহযোগ কৰিছে তাৰ কাৰণে আটাইকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ ধন্যবাদ আমি আয়তীসকলৰ নাম পৰিৱেশন আছে আয়তীসকলৰ নামৰ মাজত কৈছোঁ আমি দেখুৱাই গৈছোঁ এয়া মঙলদৈ হালৈপাৰা গাঁৱৰ দৃশ্য আৰু এইধৰণে আচলতে আয়তীসকলে নাম পৰিৱেশন কৰি পানী তোলা কাৰ্যসূচীৰ লগতে সাংস্কৃতিক শোভাযাত্ৰাত ভাগ লৈছে গাঁওখনৰ প্ৰায় 5 শতাধিক মহিলা যুৱক যুৱতীয়ে এই যি শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছে এয়া দেখুৱাইছোঁ বৃহৎ এক শোভাযাত্ৰা হালৈপাৰা গাঁৱৰ মাজেৰে এই শোভাযাত্ৰাটো উলিয়াইছে আৰু আমি দেখুৱাই গৈছোঁ আমি যিহেতু দেখুৱাই আছোঁ যে হালৈপাৰা গাঁৱৰ যি কালী পূজা এই কালী পূজা দুদিনীয়া কাৰ্যসূচীকে ৰূপায়ণ কৰাইছে আৰু দুদিনীয়া কাৰ্যসূচী আজি যিটো প্ৰথমটো দিন আৰু প্ৰথমটো দিনত দেখিবলৈ পোৱা গৈছে এইধৰণে সাংস্কৃতিক শোভাযাত্ৰাৰ পানী তোলা কাৰ্যসূচী বিহু পৰিৱেশন হৈ আছে
দেখবলে পাওয়া গেছে কালি পূজার প্রথম দিনের কার্যসূচী হালৈপাড়ার যে স্থায়ী কালী মন্দির পুয়ার ভাগত পানি তোলার সাংস্কৃতিক শোভাযাত্রা উলিয়াইছে আর দেখবলে পাওয়া গেছে প্রায় পাঁচ শতাধিক যুবক যুবতী মহিলা পুরুষ সকলে অংশগ্রহণ করেছে। আপনি বিচরা বাতর পাব কেবল নিউজ এইটিন অ্যাপত। নিউজ এইটিন অ্যাপ ডাউনলোড করবলে স্ক্যান করক এই কিউআর কোড, গুগল প্লে স্টোরতো পাব এই নিউজ এইটিন অ্যাপ।